গণতন্ত্রের বিজয় উৎসব উজনি অসমত গণতন্ত্রের বিজয় ধ্বজা উড়ালে সর্বসাধারণে রাইজর লগতে নিজের সমর্থনত ভোটদান করলে প্রার্থী সকলেও ডিব্রুগড়ের উখল মাখল পরিবেশত ভোটদান করলে কেন্দ্রমন্ত্রী তথা সমষ্টিটোৰ প্রার্থী সর্বানন্দ সোণোৱালে ভাল লাগিলে ভাল লাগিলে খুব ভাল লাগিলে। আপুনি কিন্তু নিজৰ সমষ্টিত বহুত নম্বৰত ভোট দিলে। হ্যাঁ, সেইটোৱে ভাল লাগিছে, নিজৰ জায়গাত ভোট দিয়াটো। আৰু মহন্ত ফুকনৰ দৰে এগৰাকী জনপ্ৰিয় বিধায়ক আৰু ৰাইজৰ মাজত থকা বিধায়ক, তেখেতে সকলো মুহূৰ্ততে আমাক আনন্দ দি থাকে। সর্বানন্দ সোণোৱালক প্রত্যাহ্বান জনোৱা লুৰিণজ্যোতি গগৈয়েও নিজৰ সমৰ্থনত পুৱাই সাব্যস্ত করলে ভোটাধিকার। আনহাতে সর্বানন্দ সোণোৱাল, লুৰিণজ্যোতি গগৈৰ লগতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ তৃতীয়গৰাকী মনোনীত প্ৰাৰ্থী আম আদমি পাৰ্টিৰ মনোজ ধানোৱাৰে নিজৰ বৃদ্ধা মাতৃক লৈ ডিগবয় ভোটদান কেন্দ্ৰত সাব্যস্ত কৰিলে ভোটাধিকাৰ। পুৱাই পিতৃৰ চৰণচুই সোণাৰী নগাহাট উচ্চ মাধ্যমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰিলে যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তথা বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ। নিজৰ গৃহ সমষ্টিত ভোটদান কৰিলে যোৰহাট সংসদীয় সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈ। বেলেগ এটা অনুভৱ, ইয়াৰ পূৰ্বে যিমানবাৰ মই ইয়াত আহি ভোট দিছোঁ সদায় মোৰ মাতৃ, মোৰ প্ৰয়াত পিতৃ মোৰ লগত থাকে আৰু আশা কৰিছিলোঁ আজি সেই অনুভৱটো পাম, কিন্তু অনুভৱটো নাই। যিয়ে নহওক, বাকী আমাৰ নিজৰ নিজৰ কৰ্তব্য আমি পালন কৰিব লাগে। কংগ্ৰেছ প্ৰাৰ্থী ৰজলীনা তিৰ্কীয়ে খুমটাই সমষ্টিৰ চৰিয়াখাট প্ৰাথমিক বিদ্যালয়ত 152 নং ভোট কেন্দ্ৰত ভোটদান সাব্যস্ত কৰে। প্ৰাৰ্থীগৰাকীৰ লগতে ভোটদান কৰে পিতৃ তথা প্ৰাক্তন বিধায়ক আৰ্কিলিয়াছ তিৰ্কীয়েও। মই দেখিছোঁ ৰাইজৰ সঁহাৰি যথেষ্ট ভাল হৈছে, ৰাইজ ৰাতিপুৱা 7টা বজাত আগতে আহি সঁহাৰি পাতিছে, ভোট দিছে, ময়ো ভোট দিছোঁ। আনহাতে প্ৰাৰ্থীসকলৰ লগতে শুকুৰবাৰে নিৰ্বাচন অনুষ্ঠিত হোৱা প্ৰতিটো সংসদীয় সমষ্টিৰ জনপ্ৰতিনিধিসকলেও নিজ নিজ ভোট কেন্দ্ৰলৈ গৈ সাব্যস্ত কৰিলে নিজৰ গণতান্ত্ৰিক অধিকাৰ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত টিংখাং বিধানসভা সমষ্টিৰ কেচেৰুগুৰি মধ্য ইংৰাজী বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰিলে মন্ত্ৰী বিমল বৰাই। এতিয়া খুব ৰাইজ ওলাই আহিছে, বতৰ খুব ভাল, নিৰ্বাচনী উৎসৱ। এই নিৰ্বাচনী উৎসৱত আগন্তুক 5টা বছৰৰ কাৰণে ৰাইজে সকলোৰে নিজৰ নিজৰ মনৰ আশা আকাংক্ষাসমূহ বাস্তৱায়িত কৰাৰ বাবে নিজৰ পচন্দৰ প্ৰাৰ্থীজনক ভোট সাব্যস্ত কৰিছে। বোকাখাটৰ 129 নং জ্যোতিপুৰ প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত অগপ সভাপতি মন্ত্ৰী অতুল বৰাই সাব্যস্ত কৰিলে ভোটাধিকাৰ। 12 নং লক্ষীমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত ধেমাজি বিধানসভা সমষ্টিৰ 65 নং পশ্চিম গোগামুখ এম ই স্কুলত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে কৰিলে ভোটদান। গোলাঘাট সমষ্টিৰ বিধায়িকা তথা বিত্তমন্ত্ৰী অজন্তা নেওগে ঘিলাধাৰী ফেচৱাল মুক্তাপ প্ৰাথমিক বিদ্যালয়ত ভোটদান কৰি দাবী কৰিলে বিজেপিৰ জয়। আশা কৰিছোঁ যে এই ভোটদানে ভাৰতবৰ্ষৰ গণতন্ত্ৰক অধিক শক্তিশালী কৰিব আৰু ভাৰতবৰ্ষ যাতে বিশ্বক নেতৃত্ব দিব পাৰে তাৰ কাৰণে মই ভোট দিছোঁ। আৰু দেখিছোঁ এটা সম্পূৰ্ণ মই আত্মবিশ্বাসেৰে কৈছোঁ যে প্ৰথম ফেজত, ফাৰ্ষ্ট ফেজত যি 5টা লোকসভা সমষ্টিৰ নিৰ্বাচন আজি হৈছে তাৰ ফলাফল ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে যাব। খুমটাই সমষ্টিৰ চুঙিহোলা প্ৰাথমিক বিদ্যালয়ত ভোটদান কৰি প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈয়ে কামাখ্যা প্ৰসাদ তাছাৰ বিজয় নিশ্চিত বুলি দাবী কৰে। এই কাজিৰঙা লোকসভা সমষ্টিটো, এইটো আমি বিজেপি দলে বহুত ভোটৰ ব্যৱধানত আমি জয়যুক্ত হ'ম। আমাৰ কামাখ্যা প্ৰসাদ তাছা তেখেতে বহুত ভোটৰ ব্যৱধানত আজি তাৰিখত অন্ততঃ ক'ব পৰা হৈ গৈছে যে তেওঁ জিকিলে বুলি। মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে কঁঠালগুৰি চাহ বাগিচাৰ 155 নং ষ্টাফ ক্লাব ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰি বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ বিজয় হ'বই বুলি দাবী কৰে। ৰাইজৰ যি স্বতঃস্ফূৰ্ত সঁহাৰি, বিশেষকৈ এই শ্লিপটো যেতিয়া দিয়া যায় আৰু সেই টেবুলৰ পৰা অনুমান কৰা যায় যে আমাৰ কিমান ভোটাৰ ৰাইজ আমাৰ টেবুলৰ পৰা এই শ্লিপটো লৈছে, সেইটোতে বুজা যায় যে আমাৰ ভোটাৰৰ আমাৰ সমৰ্থনত বেছি আছে।
14 নং যোরহাট লোকসভা সমষ্টির অন্তর্গত 98 নং মাজুলী বিধানসভা সমষ্টির বিধায়ক ভুবন গামে পত্নীর সহিত 284 নং আঠিয়াগুড়ি প্রাথমিক বিদ্যালয় ভোট কেন্দ্রত হারি পাতি ভোটদান প্রদান করে। আজি সকলে রাইজে কৈছে যে বিজেপির বাইরে কোনো আমি বেলেগক চিনি নাপাও, বিজেপিকে আমি ভোট দিম। মার্ঘেরিটা বিধায়ক ভাস্কর শর্মায় পুয়া মার্ঘেরিটা পাবলিক উচ্চতর মাধ্যমিক বিদ্যালয়ের 140 নং ভোট গ্রহণ কেন্দ্রত উপস্থিত হয়ে নিজের ভোটাধিকার সাব্যস্ত করে। সমগ্র অসমতে আজি ফার্স্ট পর্যায়ের ইলেকশনের ভোটদান হয়ে আছে। মানুষ 5টা বাজার পর লাইন করে পেলায় নিজের গণতন্ত্র যে ভোটদান সাব্যস্ত করবলে ইতিমধ্যে আহি ভোট কেন্দ্রবিল উপস্থিত হয়ে ভোটদান দিয়ে আছে। দিগবৰ সমষ্টিৰ বুঢ়ীদিহিং মৌজাত উপস্থিত হৈ বিধায়ক সুৰেণ ফুকনে ভোটদান কৰাৰ লগতে ভোটাৰ ৰাইজৰ সৈতেও মত বিনিময় কৰে। নৱগঠিত চিচিবৰ বিধানসভা সমষ্টিৰ চিলাপথাৰ ছচাইটি এল পি স্কুলৰ 137 নং ভোট কেন্দ্ৰত সাধাৰণ ৰাইজৰ সৈতে একেলগে হাৰি পাতি ভোটাধিকাৰ সাব্যস্ত কৰিলে বিধায়ক ভুৱন পেগুৱে। ডিমৌ বিধানসভা সমষ্টিৰ 57 নং আদৰ্শ বিদ্যালয় ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিলে বিধায়ক সুশান্ত বৰগোহাঁই। আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাই 72 নং ভূঞাহাট প্ৰাথমিক বিদ্যালয়ত ভোটাধিকাৰ সাব্যস্ত কৰে। ডিব্ৰুগড়ত পত্নীৰ সৈতে গৈ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ তথা প্ৰতিযোজা সাহিত্যিক ডক্টৰ নগেন শইকীয়াই। প্ৰত্যেকজন নাগৰিকে ভোটাধিকাৰ সাব্যস্ত কৰা উচিত। পুৱা ৰংপুৰ মধ্য ইংৰাজী বিদ্যালয়ত ভোট প্ৰদান কৰি অৰ্জুন ভোগেশ্বৰ বৰুৱায়ো প্ৰত্যেককে আহ্বান জনালে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ। 5 বছৰ যোৱা 5 বছৰ কিয় কি হ'ল কি নহ'লে সেইবোৰ পাইছোঁ, এতিয়া মুঠতে কিবা এটা ভাল হওক সেইবিলাক আমি ক'ম আৰু আমাৰ ৰাইজে তোমাক যেতিয়া কিবা এটা আশা কৰিছে আশাটো পূৰা কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।